হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালেই আছে মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই ঘৰতে বনাব লৈছোঁ কলডিল আৰু মাছৰ বইল ৰেচিপি বলকচোন দেখাইছোঁ আপোনালোকক এয়া মই কলডিলটো কাটি লৈছোঁ মিহি মিহি কৰি এয়া কলডিলখিনি কাটি পিনি হৈ গ'ল এতিয়া মই প্লেট এখনতে উলিয়াই লৈছোঁ বিলাহী 3টা বিলাহীখিনি মই এতিয়া কাটি লৈছোঁ এয়া বিলাহীখিনি কাটি মেলি হৈ গ'ল এতিয়া মই প্লেট এখনতে পিয়াজ কাটি লৈছোঁ আৰু নহৰু আদাখিনি খুন্দনাতে খুন্দি আনোগৈ এতিয়া মই গেছতে কেৰাহী এখন পতাৰ পাছতে পানী দি লৈছোঁ পানীখিনি অকমান গৰম হওঁতে পিয়াজখিনি দি লৈছোঁ পিয়াজখিনি দিয়াৰ পাছতে খুন্দনাতে খুন্দি লোৱা নহৰু আদাখিনিও দি লৈছোঁ আৰু কাটি লোৱা বিলাহীখিনিও দি লৈছোঁ বইল বনাইছোঁ কাৰণে অকল নিমখে দি লৈছোঁ এইখিনি অকমান উতল অহাৰ পাছতে মই কাটি থোৱা কলডিলখিনিও দি লৈছোঁ অকমান উতল অহাৰ পাছতে মই আলু এটা কাটি লৈছোঁ আলুটো দি লৈছোঁ এতিয়া মই দি লৈছোঁ মাছখিনি দিয়াৰ পাছত ঢাকনখন লগাই আৰু অকমান এইখিনি সিজিবলৈ দিম এইখিনি আৰু অকমান উতলাৰ পাছতে মই দি লৈছোঁ জালুক এচামুচ জালুকখিনি দিয়াৰ পাছতে আকৌ ঢাকনখন লগাই অকমান সিজিবলৈ দিম এইখিনি এইখিনি হৈ গ'ল এতিয়া মই মান ধনিয়া অকমান কাটি লৈছিলোঁ সেইখিনি ওপৰে ওপৰে দি লৈছোঁ এইখিনি হৈ গ'ল এই কলডিল আৰু মাছৰ বইল ৰেচিপিখন যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই